নমস্কাৰ জনাইছো সকলোকে। কি খবৰ বাৰু সকলোৰে? আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে। আজি মই আপোনালোকৰ বাবে এটা নতুন টপিক লৈ আহিছোঁ। আশা কৰিছোঁ আপোনালোক সকলো আগ্ৰহী টপিকটোৰ বাবে। মই আজি আপোনালোকক ক'বলৈ লৈছোঁ পেইনৰ বিষয়ে, বিশেষকৈ বেক পেইনৰ বিষয়ে। বেক পেইনো আগতে আমাৰ ধাৰণা আছিল যে এটা নিৰ্দিষ্ট বয়সৰ পিছত হ'ব বা অলপ বৃদ্ধাৱস্থাত আমাৰ বেক পেইন হ'ব, কিন্তু বৰ্তমান দেখা পোৱা গৈছে বেক পেইনেও কোনো বয়স নাচায়। খুব কম বয়সতে আমাৰ ল'ৰা ছোৱালীহঁত বেক পেইনত আক্ৰান্ত হৈছে। লাইফষ্টাইলৰ কাৰণেই হোৱা বুলি বহু চিকিৎসকে ক'ব বিচাৰে, আৰু বহুদূৰ ধৰক বাইক চলোৱা, স্কুটি চলোৱা, গাড়ী চলোৱা, এইসমূহৰ কাৰণেও আমাৰ বেক পেইন হয়। এতিয়া যিসকলে ৰেইকি শিকিছে, যিসকলে ৰেইকি জানে, তেওঁলোকে বাৰু ৰেইকি কৰি ল'ব, কিন্তু যিসকলে ৰেইকি নাজানে তেওঁলোকে কি কৰিব? তেওঁলোকৰ বাবেহে মই এই ভিডিঅ'টো বনাইছোঁ। বা ৰেইকি শিকাসকলেও আপোনালোকে কেনেদৰে পাৱাৰটো ইনক্ৰিজ কৰিব পাৰে, আপোনালোকৰ শক্তি বৃদ্ধি কৰিব পাৰে, সেই বিষয়ে মই ক'ব বিচাৰিছোঁ। মই আজি আপোনালোকক দুটা ক্ৰিষ্টেলৰ বিষয়ে ক'ব বিচাৰিছোঁ। এই দুটা ক্ৰিষ্টেল, এই ক্ৰিষ্টেল দুটাৰ বিষয়ে মই আপোনালোকক ক'ম যে এই ক্ৰিষ্টেল দুটাই কিদৰে আমাক বিষ দূৰ কৰাত সহায় কৰে। প্ৰথম মই আপোনালোকক দেখুৱাবলৈ লোৱা ক্ৰিষ্টেলটো হৈছে এইটো। এইটো হৈছে, কেমেৰাত আহিছে নিশ্চয় ধৰিব পাৰিছে আপোনালোকে, এইটো হৈছে এমেথিষ্ট ক্ৰিষ্টেল। এমেথিষ্ট ক্ৰিষ্টেলটোৰ সাংঘাতিক পাৱাৰ আছে, কেৱল বেক পেইনে নহয়, ই যিকোনো বিষ দূৰ কৰিব পাৰে। এই ক্ৰিষ্টেলটো কিদৰে ব্যৱহাৰ কৰিব? ধৰক আপোনাৰ এই অংশটোত বিষ হৈছে, যিসকলে ৰেইকি জানে তেওঁলোকেতো ৰেইকি কৰিয়ে ল'ব, যিসকলে ৰেইকি নাজানে তেওঁলোকে এইদৰে ৰাখিব। এটা সৰু পিচ ল'ব, মই যিদৰে লৈছোঁ এটা সৰু পিচ লৈ আপোনালোকে সেই পিচটো এইদৰে ৰাখিব। যি ঠাইত বিষ অনুভৱ হৈছে সেই ঠাইত আপুনি 20 মিনিট এইদৰে ৰাখক, 15-20 মিনিট বা 21 মিনিট আপোনালোকে ৰাখক, তাৰপিছত আপোনালোকে ৰিজাল্ট চাওক। এই এমেথিষ্টটোৱে যিকোনো ধৰণৰ বিষ দূৰ কৰে, বিশেষকৈ মাইগ্ৰেনৰ কাৰণে যে বিৰাটেই বেছি ভাল। মাইগ্ৰেনৰ কাৰণে মই বহু লোকক দিছোঁ, ব্যৱহাৰ কৰি সুফল পাইছে। এই ধৰণৰ আপোনালোকে এমেথিষ্ট লগত ৰাখিব পাৰে বিষৰ কাৰণে। বেক পেইনৰ কথাটো যিহেতু কৈছোঁ, আন এটা মই ক্ৰিষ্টেল দেখুৱাব বিচাৰিছোঁ, এইটো হৈছে ব্লেক টাৰ্মেলিন। ব্লেক টাৰ্মেলিন এই ক্ৰিষ্টেলটো বিষৰ কাৰণে খুবেই ভাল। যি ঠাইত আপোনালোকৰ বিষ অনুভৱ হয় সেই ঠাইত ক্ৰিষ্টেলটো ল'ব। যিসকলে ৰেইকি কৰে তেওঁলোকে পাৱাৰটো বৃদ্ধি কৰিবৰ বাবে ক্ৰিষ্টেলটো লগত ৰাখি তাৰ ওপৰত আপোনালোকে ৰেইকি হিলিং দিয়ক, খুব ভাল ৰিজাল্ট পায়। ৰিজাল্টটো দীৰ্ঘস্থায়ী হয় আৰু খুবেই ভাল হয়। আৰু তাৰোপৰি যিহেতু মই দুয়োটা ক্ৰিষ্টেলৰ কথা কৈছোঁ, আপোনালোকে দুয়োটা ক্ৰিষ্টেল ব্যৱহাৰ কৰিব পাৰে কেনেধৰণে। দুয়োটা ক্ৰিষ্টেল এইদৰে ল'ব, লৈ আপোনালোকে বিছনাত, যিখন বিছনাত আপোনালোকে শোৱে, বিছনাৰ গাৰুৰ তলত আপোনালোকে দুয়োটা ক্ৰিষ্টেল ৰাখিব পাৰে একেলগে, তেতিয়াও আপোনালোকৰ বিভিন্ন সমস্যা দূৰ হ'ব। তাৰোপৰি মই আপোনালোকক এটা নাম্বাৰৰ কথা ক'ম, যিটো নাম্বাৰ আপোনালোকে আপোনালোকৰ বাওঁফালে, আপোনালোকৰ শৰীৰৰ বাওঁফালে যিকোনো এটা অংশত লিখিব পাৰিব, 5795312, 5795312। এই নাম্বাৰটো আপোনালোকে শৰীৰৰ বাওঁফালে যিকোনো এটা স্থানত লিখক, আৰু লিখি য'ত ধৰক ইমানটা আপোনালোকে নাম্বাৰটো লিখিছে, নাম্বাৰটোৰ ওপৰত কলমেৰে এইদৰে চাৰ্কেল কৰি দিব। তাৰ ভিতৰত আপোনালোকে লিখি থ'ব 5795312। এইদৰে লিখাৰ পিছত আপোনালোকে এইদৰে চাৰ্কেল কৰি দিব, সেইটো চাৰ্কুলৰ ভিতৰত ৰাখিব। আৰু লগতে যি মই এমেথিষ্ট আৰু ব্লেক টাৰ্মেলিনৰ কথা ক'লোঁ, আপোনালোকে এই দুটাৰে হিলিং দিয়ক, বা যিসকলে ৰেইকি নাজানে তেওঁলোকে যি স্থানত বিষ অনুভৱ হৈছে সেই স্থানত আপোনালোকে ৰাখি দিয়ক। মাত্ৰ ৰাখি পেলাই 20 মিনিট 21 মিনিট ৰাখি চাওক, ৰিজাল্ট আপোনালোকে লগে লগে পাব। খুব শ্বৰ্ট ভিডিঅ', কিন্তু আশা কৰিছোঁ আপোনালোক উপকৃত হ'ব এই ভিডিঅ'টি চাই। আৰু এনে কিছু ৰোগ আছে, বহু ৰোগ আছে আচলতে। আজিকালি আমাৰ খাদ্যাভাসেই হওক, লাইফষ্টাইলেই হওক, কেতিয়া কি ৰোগত আক্ৰান্ত হওঁ আমি নিজেই নাজানো। খুব সৰু ৰোগ এটাৰ পৰা ভয়ংকৰ ৰোগো হয়, মৃত্যুৰ মুখতো পৰিব লগা হয়। গতিকে আপোনালোকে কিছুমান সৰু সৰু সাৱধানতা অৱলম্বন কৰিলে এনেধৰণৰ কিছু ৰোগৰ পৰা উপশম পাব, আপোনালোকে নিৰোগী হৈ থাকিব পাৰিব। আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পাইছে। আজিলৈ আহিছোঁ তেন্তে, বাই বাই।